প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে কাসকলৰ ৰেচিপি এটা লৈ আহিছোঁ। এনেদৰে কাসকল ৰান্ধিলে খাবলৈ খুবেই ধুনীয়া হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। ৰেচিপিটোৰ বাবে মই এয়া দুটা কাসকল লৈছোঁ। আপোনালোকে প্ৰয়োজন অনুসৰি লৈ ল'ব। এতিয়া মই কাসকল দুটাৰ বাকলি ধুনীয়াকৈ গুচাই ল'ম। এয়া মই বাকলি গুচোৱাৰ পিছত ভালদৰে এবাৰ ধুই ল'লোঁ আৰু এনেদৰে পানীতে থৈ দিছোঁ, তেতিয়া পটকে কোলা পৰি নাযায়। আৰু এতিয়া মই এনেদৰে অকণমান ডাঙৰ ডাঙৰ টুকুৰাত কাটি লৈছোঁ। আপোনালোকে যেনেকৈ ভাল পায় তেনেদৰে কাটি ল'ব। লগতে মই এটা আলু অলপ সৰুকৈ টুকুৰা কৰি দি দিছোঁ। আলু দিয়াটো অপচনেল হয়, আপোনালোকে ইচ্ছা নকৰিলে নিদিবও পাৰে। এতিয়া গেছত কেৰাহী এখন পাতি দিছোঁ। কেৰাহী গৰম হোৱাত ইয়াতে জোখমতে মিঠাতেল দিছোঁ আৰু এতিয়া তেলখিনি ভালদৰে গৰম হ'বলৈ দিম। প্ৰথমতে কাসকল আৰু আলুখিনি অকণমান ফ্ৰাই কৰি ল'ম। আৰু এতিয়া তেলখিনি গৰম হোৱাত মই এয়া কাটি ৰখা আলু আৰু কাসকলখিনি দি দিছোঁ। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ আৰু মিডিয়াম ফ্লেমতে এতিয়া এনেদৰে লৰাই লৰাই ভাজি থাকিব। অকণমান কালাৰ এটা অহালৈকে ভাজিলেই হ'ব। এইখিনি সময়তে ইয়াত মই অকণমান হালধি গুড়ি আৰু লগতে নিমখ অকণমানো দি দিছোঁ। তেতিয়া নিমখখিনি ধুনীয়াকৈ ভিতৰলৈ সোমাই যাব আৰু হালধি অকণমান দি দিলে ৰংটোও ধুনীয়া হ'ব। ইচ্ছা কৰিলে আপোনালোকে ৰেড চিলি পাউডাৰ অকণমানো দি দিব পাৰে। এতিয়া এনেদৰে ভাজি থাকিম অলপ ৰঙচুৱা হোৱালৈকে। এয়া মই এনেদৰে 3 মিনিটমান ভাজি ল'লোঁ মিডিয়াম ফ্লেমত আৰু দেখিছে অলপমান ৰঙচুৱা ধৰণৰ হৈছে। এতিয়া মই নমাই ৰাখিছোঁ। এয়া যিখিনি তেল ৰৈ গৈছে, এতিয়া ইয়াতে দি দিছোঁ সৰু চামুচেৰে আধা চামুচমান পাঁচফোৰণ। তেল বহুত বেছি দিব নালাগে এই ৰেচিপিটোত, অলপ দিলেই হয়। লগতে এটা শুকান জলকীয়াও দি দিছোঁ। এতিয়া এইখিনি অকণমান ফুটিবলৈ দিব। গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ। তাৰপিছতে ইয়াত মই মিডিয়াম চাইজৰ দুটা পিঁয়াজ এনেদৰে দীঘলে দীঘলে কাটি লৈছিলোঁ। এতিয়া পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি দিয়াৰ পিছতো অকণমান সময় ভাজি ল'ম অলপ ছফ্ট হৈ যোৱালৈকে। এইখিনি সময়তে জোখ অনুসৰি হালধি গুড়ি লগতে সোৱাদমতে নিমখ দি ল'ব আৰু গোটেইখিনি ভালদৰে লৰাই লৈ এনেকৈ ভাজি থাকিম অকণমান সময়। এতিয়া মই ইয়াতে যোগ কৰিছোঁ এটা ডাঙৰ পকা বিলাহী এনেদৰে সৰু সৰুকৈ কাটি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে পেষ্ট বনাইও দিব পাৰে, কিন্তু এনেদৰে সৰুকৈ কাটি দিলেও ধুনীয়াকৈ গলি যায়। এতিয়া বিলাহীখিনি অলপ গলি যোৱালৈকে ভাজি থাকিম। গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ। বিলাহীখিনি দেখিছে অলপ গলি গৈছে আৰু এইখিনি সময়তে মই যোগ কৰিছোঁ ডাঙৰ চামুচেৰে এচামুচ খুন্দি লোৱা আদা নহৰু। এতিয়া আদা নহৰুৰ কেঁচা গোন্ধটো যোৱালৈকে কেইছেকেণ্ডমান ভাজি ল'ম। এইখিনি সময়তে মই সৰু চামুচেৰে আধা চামুচ ধনিয়া গুড়ি আৰু আধা চামুচ জলকীয়া গুড়ি দি দিছোঁ। আপোনালোকে ইয়াত অন্য মছলা ব্যৱহাৰ কৰিবও পাৰে, কিন্তু মই বিশেষ মছলা ব্যৱহাৰ কৰা নাই। এতিয়া মছলাখিনিও ভালদৰে মিহলাই ল'লোঁ আৰু তাৰপিছতে ইয়াত দিছোঁ মই এমুঠি দাইল। ইয়াত মচুৰ দাইল আৰু মগু দাইল মিক্স হৈ আছে, আপোনালোকে যিকোনো এবিধ ল'ব পাৰে। দাইলখিনি ভালদৰে ধুই লৈছিলোঁ। সৰু কাপেৰে জুখিলে আধা কাপমান হ'ব, বহুত বেছিকৈও দিব নালাগে। এনেদৰে অকণমান দাইল দি পেলাই যদি কাচকলৰ তৰকাৰীখন বনাই খাবলৈ খুবেই ধুনীয়া হয় আৰু লগতে অলপ ডাঠো হয়, ভাতৰ লগত সানি খাই ভাল লাগে। আৰু এতিয়া দাইলখিনি দিয়াৰ পিছতো মই কেইছেকেণ্ডমান ভাজি ল'ম এনেদৰে। গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ। দাইলখিনি অকণমান ভাজি লোৱাৰ পিছত মই ঢাকনি লগাই দিছোঁ আৰু গেছৰ ফ্লেমটো কমাই লৈ কম জুইতে এতিয়া সিজিবলৈ দিম। প্ৰয়োজন হ'লে আপোনালোকে অকণমান পানীও দি ল'ব পাৰে, কিন্তু মোৰ দিবলগীয়া হোৱা নাই এতিয়ালৈকে। মই এনেদৰে ঢাকন লগাই সিজিবলৈ দিছোঁ আৰু মাজে মাজে লৰাই আছোঁ। এয়া দাইলখিনি অলপ শুকাই পৰিছে। এতিয়া মই ইয়াতে অকণমান পানী যোগ কৰি দিছোঁ আৰু ভালদৰে লৰাই দিছোঁ। এতিয়া আকৌ ঢাকনি লগাই ভালকৈ সিজাই ল'ম দাইলখিনি। যিহেতু আমি কাচকল আৰু আলুখিনি আগতীয়াকৈ ভাজি লৈছোঁ, সেইবাবে বহুত বেছি সময় নালাগে সিজোতে। কাচকল আৰু আলু দিয়াৰ আগত দাইলখিনি ভালদৰে সিজাই ল'ব। এয়া দাইলখিনি ধুনীয়াকৈ সিজিলে। এতিয়া মই ইয়াতে আগতে ভাজি ৰখা কাচকল আৰু আলুখিনি দি দিছোঁ আৰু গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। তাৰপিছতে ইয়াত প্ৰয়োজন অনুসৰি পানী যোগ কৰি ল'ব। আপোনালোকে যিমানখিনি জোল কৰিব বিচাৰে সেইমতে দি ল'ব। মই বহুত বেছি পাতলীয়া নকৰোঁ, অলপমান থুপথুপীয়াকৈ ৰাখিম, তেতিয়া ভাতৰ লগত সানি খাই ভাল লাগে। আৰু সেইমতে মই পানী দি ল'লোঁ। এতিয়া ভালকৈ উতলিবলৈ দিম। এতিয়া ঢাকন লগাই অলপ সময় উতলিবলৈ দিম আৰু মাজে মাজে লৰাই থাকিব।
লগতে মই 3টা কেঁচা জলকীয়া এনেদৰে ফালি পেলাই দি দিছোঁ। জলকীয়া আপোনালোকে নিজৰ হিচাপত দিব। গোটেইখিনি ভালদৰে মিহলাই লৈ আকৌ উতলিবলৈ দিম। লগতে মই অকণমান পানীও যোগ কৰি দিছোঁ যিহেতু অলপ শুকাই আহিছে। এয়া একেবাৰে সহজ পদ্ধতিৰে বনোৱা কাচকলৰ টেষ্টি তৰকাৰীখন ৰেডি হৈ গ'ল খাবৰ কাৰণে। খুব ধুনীয়াকৈ সিজিলে আলু, কাচকল সকলোখিনি। আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। ইয়াতকৈ আৰু শুকুৱাই নেপেলাওঁ যিহেতু এইখিনি ঠাণ্ডা হোৱাৰ পিছত আৰু অলপ ডাঠ হৈ পৰিব। এতিয়া গেছৰ ফ্লেমটো অফ কৰাৰ পিছত অকণমান ঢাকনখন লগাই 10 মিনিটমান এনেকৈ থৈ দিব, তাৰপিছতে পৰিৱেশন কৰিব। এইদৰে কাচকল ৰান্ধিলে কাচকল খাই বেয়া পোৱা সকলেও খাই খুবেই ভাল পাব। আপোনালোকে যদি আগতে এনেদৰে বনাই খোৱা নাই, এই পদ্ধতিৰে নিশ্চয় এবাৰ বনাই খাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। এয়া মই এনেদৰে কাচকলৰ তৰকাৰীখন ভাত আৰু আমৰ আচাৰৰ লগত পৰিৱেশন কৰি দেখুৱালোঁ। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে, আৰু যদি ভাল পালে ভিডিঅ'টো প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়াহে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।